ঈশ্বৰ দ্বাৰা নিয়ন্ত্ৰিত শ্ৰীহৰিকোটাৰ সন্মুখত এই মুহূৰ্তত আমি উপস্থিত আছোঁ। আৰু এই শ্ৰীহৰিকোটা য'ত পৰা আচলতে আকাশলৈকে কৃত্ৰিম উপগ্ৰহসমূহ নিক্ষেপ কৰা হয়, আৰু এই কৃত্ৰিম উপগ্ৰহসমূহ এই শ্ৰীহৰিকোটাৰ ভিতৰত কেনেদৰে তাত প্ৰস্তুত কৰা হয়, নিৰ্মাণ কৰা হয়, কেনেদৰে বৈজ্ঞানিকসকলে তেওঁলোকে অৰ্হনিশে কাম কৰি চন্দ্ৰযান তেওঁলোকে প্ৰেৰণ কৰিছিল, আৰু তাৰ লগতে অন্যান্য উপগ্ৰহসমূহ কেনেদৰে ৰকেটসমূহ কেনেদৰে নিক্ষেপ কৰে, এই শ্ৰীহৰিকোটাৰ যিটো তেওঁলোকৰ মহাকাশ কেন্দ্ৰ আছে সেই শ্ৰীহৰিকোটাৰ সন্মুখৰ ভাগত আমি আপোনালোকৰ সন্মুখত পৰা দেখাব চেষ্টা কৰিছোঁ। এই হ'ল শ্ৰীহৰিকোটা। এই শ্ৰীহৰিকোটাৰ পৰাই আভ্যন্তৰত প্ৰায় 145 বৰ্গ কিলোমিটাৰ ব্যাসাৰ্ধ এটা বৃহৎ অঞ্চল, আৰু সেই বৃহৎ অঞ্চলচোৱাত তিনিটা হেলিপেড, তিনিটা লঞ্চ পেড আছে। দুটা লঞ্চ পেডত ইতিমধ্যে তাত বিভিন্ন প্ৰকাৰৰ ৰকেট আৰু ছেটেলাইট নিক্ষেপ কৰা ইতিমধ্যে হৈ গৈছে, আৰু গগনযানৰ প্ৰস্তুতি ইতিমধ্যে সম্পন্ন হৈছে, অৰ্হনিশে কাম চলি আছে। ভিতৰলৈকে এই শ্ৰীহৰিকোটাৰ আভ্যন্তৰত যাক আচলতে জনা যায় সতীশ ধাৱান স্পেচ চেণ্টাৰ হিচাপে, সেই সতীশ ধাৱান স্পেচ চেণ্টাৰ আভ্যন্তৰত কোনো ধৰণৰ কেমেৰা বা ইলেক্ট্ৰনিক সা সামগ্ৰী নিবলৈ দিয়া হোৱা নাযায়। আমি কিছু মুহূৰ্তৰ পূৰ্বে সেই শ্ৰীহৰিকোটাৰ ভিতৰচোৱাত অনুমতি সাপেক্ষে আমি প্ৰৱেশ কৰিছিলোঁ। সাংবাদিকৰ এটা দল নিউজ 18ৰ তৰফৰ পৰা আমিও প্ৰৱেশ কৰিছিলোঁ। আমাক এই আভ্যন্তৰত 145 বৰ্গ কিলোমিটাৰ ব্যাসাৰ্ধৰ এই বৃহৎ অঞ্চল চোৱাৰ ভিতৰত যিসমূহ লঞ্চ পেড আছে, য'ৰ পৰা আচলতে কৃত্ৰিম উপগ্ৰহসমূহ নিক্ষেপ কৰা হয়, ৰকেটসমূহ নিক্ষেপ কৰা হয়, পৰীক্ষণ কৰা হয়, সেই সমগ্ৰ বিষয়সমূহ আমাক ইয়াৰ শ্ৰীহৰিকোটাৰ সতীশ ধাৱান স্পেচ চেণ্টাৰত একাংশ বিশেষজ্ঞই আমাক দেখুৱালে। কিন্তু এটা কথা যে নিৰাপত্তাৰ খাতিৰত কোনো ধৰণৰ কেমেৰা, ভিডিঅ' ৰেকৰ্ডিঙৰ ব্যৱস্থা তাত কৰিব দিয়া হোৱা নাযায়, আৰু মোবাইল ফোনো তাত লৈ যোৱাৰ অনুমতি নাই। কিন্তু আমি সাংবাদিকৰ দলটো যি PIBৰ নেতৃত্বত উদ্যোগত আহিছে, অসমৰ পৰা 12 বিশেষ দল, সেই দলটোত লৈ যোৱা হৈছে। আমি নিউজ 18ৰ তৰফৰ পৰা এই শ্ৰীহৰিকোটাৰ ভিতৰত ঈশ্বৰৰ দ্বাৰা নিয়ন্ত্ৰিত যিসমূহ কাম ইয়াত চলে, যিসমূহ ৰকেট নিৰ্মাণ কৰা হয়, ছেটেলাইট ছেটেলাইট উৎক্ষেপণৰ ব্যৱস্থা কৰা হয়, সেইসমূহৰ ওপৰত আমাক তন্ন তন্নকৈ দেখুৱালে। আৰু এটা কথা ঠিক যে চন্দ্ৰযান 3 য'ৰ পৰা নিক্ষেপ কৰা হৈছিল সেই লঞ্চ পেডলৈকেও আমি গৈছিলোঁ, আৰু সেই লঞ্চ পেডত আমি দেখা পোৱা গ'ল যে কেনেদৰে বৈজ্ঞানিকসকলে বা ইয়াত যিসকল প্ৰযুক্তিবিদ্যা প্ৰয়োগ কৰা হয় সেইসকল লোক ইয়াত অৰ্হনিশে কাম কৰি আহিছে। আৰু ইয়াৰ পাছতো গগনযানৰ ক্ষেত্ৰত দেখা গৈছে যে গগনযানৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে, আৰু কিছু বছৰৰ পাছত সম্পূৰ্ণভাৱে মহাকাশলৈকে ঈশ্বৰৰ তৰফৰ পৰা, ভাৰতৰ তৰফৰ পৰা মানৱ মহাকাশলৈকে প্ৰেৰণ কৰিবলৈ সক্ষম হ'ব। আৰু ইয়াৰ পূৰ্বে কোৱা হৈছে যে চন্দ্ৰযান 3 যি নিক্ষেপ প্ৰক্ষেপ কৰা হৈছিল সেই বিষয়খিনিও আমি তন্ন তন্নকৈ এই হৰিকোটাৰ আভ্যন্তৰত থকা হেলিপেডসমূহ আৰু য'ত আচলতে তন্ন তন্নকৈ সকলো সা সামগ্ৰী অত্যাধুনিক প্ৰযুক্তিৰে তাত নিৰ্মাণ কৰা হয়, একেলগে এছেম্বল কৰা হয়, সেই এছেম্বল কৰা স্থানসমূহ আমি দেখিলোঁ। আৰু আমি দৰ্শকক নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক আমি পুনৰবাৰ ক'ব বিচাৰিম যে সতীশ ধাৱান স্পেচ চেণ্টাৰ য'ত আচলতে শ্ৰীহৰিকোটাত অৱস্থিত, অন্ধ্ৰপ্ৰদেশৰ শ্ৰীহৰিকোটাত, আৰু ইয়াৰ আভ্যন্তৰত প্ৰৱেশ কৰিবলৈ হ'লে বিশেষ অনুমতিৰ প্ৰয়োজন হয়, সৰ্বসাধাৰণ লোকক ইয়াত প্ৰৱেশ কৰিবলৈ দিয়া নহয়, আৰু মোবাইল ফোন আৰু ৰেকৰ্ডিং কোনো ইলেক্ট্ৰনিক সা সামগ্ৰীৰ ভিতৰলৈকে প্ৰৱেশ কৰিবলৈ দিয়া নহয়, লৈ যাবলৈ দিয়া নহয়। আমি সাংবাদিকৰ দল হিচাপে তাত উপস্থিত হোৱাৰ সময়ত আমাক গোটেই আভ্যন্তৰত 145 বৰ্গ কিলোমিটাৰ ব্যাসাৰ্ধৰ এই বৃহৎ অঞ্চলচোৱাৰ ভিতৰত যিসমূহ স্থানত আচলতে তাত লঞ্চ পেডসমূহ আছে, য'ৰ পৰা ৰকেটসমূহ বা ছেটেলাইটসমূহ প্ৰস্তুত কৰি এক নিৰ্দিষ্ট দূৰত্বৰ লঞ্চ পেডলৈকে নিয়া হয়, তাত কেনেদৰে লৈ যোৱা হয় সেইসমূহ আমাক বুজালে। আৰু ইয়াৰ পৰা এটা কথা স্পষ্ট হয়, আৰু ইয়াৰ পৰা আমি যিখিনি কথা জানিলোঁ সেইখিনিৰ পৰা এটা কথা স্পষ্ট হয় যে 99% ভাৰতীয় সা সামগ্ৰীয়ে অত্যাধুনিক প্ৰযুক্তি সম্পন্ন, অৰ্থাৎ 99%েই ইয়াত ইঞ্জিনিয়াছ প্ৰডাক্ট ইয়াত কৰা হৈছে, 1%হে দেশৰ বাহিৰৰ পৰা আমদানি কৰা হয় বুলি আমাক ইয়াৰ
কর্মরত অবস্থা থাকা বৈজ্ঞানিক সকলে জানাইছে এটা গৌরবর বিষয়ে যে মহাকাশ যিখিনি অভিযান চলে উৎক্ষেপণ যিখিনি স্যাটেলাইট উৎক্ষেপণ করা হয় সকলোখিনি এই স্পেস সেন্টার পর হয় আর এয়া হল সতীশ ধবন অন্তরীক্ষ ক্ষেত্র অর্থাৎ সতীশ ধবন স্পেস সেন্টার শ্রীহরিকোটা এয়ারপরা হয় আমি এইখানে আপনার জানালো এটা ইমারে নমস্কার।